নমস্কাৰ মৰম ছাত্ৰছাত্ৰীসকল, যিসকল ছাত্ৰছাত্ৰীয়ে ক্লাছ টেনত পঢ়ি আছে, 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে আজি মই লৈ আহিছোঁ নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ জেনেৰেল ছায়েন্স অৰ্থাৎ বিজ্ঞানৰ কুৱেশ্যন পেপাৰ। ছাত্ৰছাত্ৰীসকল, নগাঁও ডিষ্ট্ৰিক্টত যিটো প্ৰি ফাইনেল হৈছিলে আৰু সেই প্ৰি ফাইনেলৰ বিজ্ঞানৰ কুৱেশ্যন পেপাৰখন তোমালোকৰ মাজত লৈ আহিছোঁ, কিয়নো এইটো কুৱেশ্যন পেপাৰত কেনেধৰণৰ প্ৰশ্ন পৰীক্ষাত কাটিছে আৰু ইয়াৰ পৰা মেট্ৰিক পৰীক্ষাত চেবাই 2023 বৰ্ষত কোনকেইটা কুৱেশ্যন 100% কটাৰ সম্ভাৱনা আছে, সবিশেষ তোমালোকক এটা এটাকৈ সুন্দৰকৈ দেখুৱাই যাম। ছাত্ৰছাত্ৰীসকল, এইটো কুৱেশ্যন পেপাৰত MCQ টাইপ প্ৰশ্ন কাটিছে 20টা আৰু BSA টাইপ প্ৰশ্ন কাটিছে আৰু 3 মাৰ্কৰ প্ৰশ্ন পৰীক্ষাত ইয়াত কাটিছে। গতিকে ইয়াৰ পৰা কোনকেইটা কুৱেশ্যন মেট্ৰিক পৰীক্ষাত কমন পৰাৰ সম্ভাৱনা আছে বা চেবাই কোনকেইটা কুৱেশ্যন 100% কটাৰ সম্ভাৱনা আছে আৰু কেনেধৰণৰ প্ৰশ্ন পৰীক্ষাত কাটিছে, সবিশেষ তোমালোকক সুন্দৰকৈ দেখুৱাই যাম। গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা। আৰু এটা কথা, যদি তোমালোকে আমাৰ এই চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' এতিয়া মই তোমালোকক ইয়াৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা দেখুৱাই যাম। চ' প্ৰথমতে MCQ টাইপ প্ৰশ্ন তোমালোকক দেখুৱাই যাম 20 মাৰ্কৰ। প্ৰথমতে 20টা প্ৰশ্ন কাটিছে 1 মাৰ্কৰ MCQ টাইপ, গতিকে তোমালোকে প্ৰথমৰ পৰা দি যাম, স্কিপ নকৰকৈ তোমালোকে সম্পূৰ্ণ চাই থাকা। ইয়াত চোৱা, তোমালোকে প্ৰথম কুৱেশ্যনটোত কি কৈছে চোৱা, এইটোত ইয়াত কি কৈছে, 1 নম্বৰ কুৱেশ্যনত মনোযোগ দিয়া। দন্তক্ষয় সূচনা হয় যদি মুখৰ ভিতৰত pH-ৰ মান তলত দিয়া বোৰতকৈ কম হয়। ইয়াৰ চাৰিটা অপশ্যন A6, B 5.5, C হৈছে 5.3 আৰু D হৈছে 3.5। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ 2 নম্বৰ অপশ্যনটো। পিছত 2 নম্বৰত কি কৈছে, এটা মৌলৈ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংকৰ যৌগ উৎপন্ন কৰে। যৌগটোৰ পানীত দ্ৰৱণীয় সম্ভৱৰ মৌলটো হৈছে চাৰিটা অপশ্যন। ইয়াৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ এটো শুদ্ধ এনচাৰ হ'ব। পিছত 3 নম্বৰ কুৱেশ্যনৰ ফালে মনোযোগ দিয়া। অম্বৰাজত থকা ঘাৰ HCl আৰু ঘাৰ HNOৰ অনুপাতটো হ'ল চাৰিটা অপশ্যন 1:2, বি নম্বৰটো হৈছে 3:1, চি নম্বৰটো হৈছে 1:3 আৰু ডি নম্বৰ হৈছে 2:1। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি নম্বৰটো, 3 নম্বৰ বিটো শুদ্ধ এনচাৰ হ'ব। পিছত আহিছে তোমালোকৰ 4 নম্বৰ, বিউটানেলত থকা কাৰ্যকৰী মূলকৰ সংকেত চাৰিটা অপশ্যন দি আছে। গতিকে 4 নম্বৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ চি নম্বৰ, যিটো আছে চি নম্বৰটো শুদ্ধ এনচাৰ তোমালোকৰ হ'ব। পিছত আহিছে তোমালোকৰ 5 নম্বৰ কুৱেশ্যন, তলৰ কোনটো এটা সংপৃক্ত হাইড্ৰকাৰ্বন, চাৰিটা অপশ্যন দি আছে। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব চি নম্বৰটো তোমালোকৰ শুদ্ধ এনচাৰ হ'ব। এতিয়া আহিছে তোমালোকৰ 6 নম্বৰ কুৱেশ্যন, 6 নম্বৰ কুৱেশ্যনটো হৈছে এইটো, ইয়াত কি কৈছে, চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ পৰিৱৰ্তন হয়। চাৰিটা অপশ্যন এ চকুৰ মণি, বি হৈছে অক্ষিপট, চি হৈছে চিলিয়াৰী পেশী আৰু ডি হৈছে চকুৰ পতা। গতিকে ইয়াৰ শুদ্ধ এনচাৰ হ'ব তোমালোকৰ চি নম্বৰ অপশ্যনটো, চিলিয়াৰী পেশী। পিছত আহিছে 7 নম্বৰ কুৱেশ্যন, 7 নম্বৰ কুৱেশ্যনটো হৈছে তোমালোকৰ এটা পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস 2.8.2 তলৰ কোনটো মৌলৰ সৈতে ইয়াৰ ৰাসায়নিক মিল আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি নম্বৰ অপশ্যনটো তোমালোকৰ শুদ্ধ হ'ব, ভালকৈ মনোযোগ দিবা। পিছত তোমালোকৰ আহিছে 8 নম্বৰ কুৱেশ্যন, শ্বেতসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উচ্চেচকটোৰ নাম কি। চাৰিটা অপশ্যন এ এমাইলেছ, বি হ'ব লাইপেছ, চি হৈছে তোমালোকৰ পেপচিন, ডি হৈছে ট্ৰিপচিন। গতিকে ইয়াৰ শুদ্ধ এনচাৰ হ'ব তোমালোকৰ 8 নম্বৰ শুদ্ধ এনচাৰটো হ'ব এ এমাইলেছ। পিছত আহিছে 9 নম্বৰ কুৱেশ্যন, দ্য ব্ৰেইন ইজ ৰেছপনচিবল ফৰ, মগজুকে কি কাম কৰে। চাৰিটা অপশ্যন ভাৱ আৰু চিন্তা কৰা, এ নম্বৰটো, বি নম্বৰটো হৈছে দেহৰ সমতা ৰক্ষা কৰা, চি নম্বৰটো হৈছে হৃদপিণ্ডৰ স্পন্দন নিয়ন্ত্ৰণ আৰু ডি নম্বৰটো হৈছে ওপৰৰ সকলো। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ মগজুকে কি কাম কৰে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ ডি নম্বৰ অপশ্যন, ওপৰৰ সকলো। পিছত তোমালোকৰ আহিছে 10 নম্বৰ কুৱেশ্যন, দুটা নিউৰনৰ মাজত খালী ঠাইক জনা যায়। চাৰিটা অপশ্যন আছে তোমালোকৰ, ইয়াৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি হ'ব চাইনেপছ। দুটা নিউৰনৰ মাজত খালী ঠাইক জনা যায় চাইনেপছ, 10 নম্বৰ কুৱেশ্যনৰ শুদ্ধ এনচাৰটো হ'ব বি। পিছত আহিছে 11 নম্বৰ কুৱেশ্যন, 11 নম্বৰত কি কৈছে তোমালোকৰ চোৱা, তলৰ কোনটো জীৱই ডি বিভাজনৰ দ্বাৰা প্ৰজনন কৰে। চাৰিটা অপশ্যন দি আছে, গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ চি নম্বৰ অপশ্যন, এইটোৰ কুৱেশ্যনৰ চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব, লেছমেনিয়া। পিছত আহিছে তোমালোকৰ তলত চোৱা এটা কুৱেশ্যন আছে, এইটো ইয়াৰ কি কৈছে, ওখ মটৰ মাহৰ গছ আৰু চাপৰ মটৰ মাহৰ গছৰ মাজত সংকৰণ ঘটালৈ প্ৰথম প্ৰজন্মৰ গছবিলাক হ'ব। চাৰিটা অপশ্যন দি আছে, গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি নম্বৰ অপশ্যনটো, চোৱা সকলো ওখ গছ হ'ব।
এনম্বৰটো হৈছে সকলো চাপৰ গছ হ'ব, সকলো ওখ গছ হ'ব, আবি চি নম্বৰটো হৈছে অনুপাত ওখ আৰু চাপৰ গছ হ'ব, ডি নম্বৰটো হৈছে এটাও নহয়। গতিকে শুদ্ধ আনচাৰটো হ'ব বি, সকলো গছ ওখ হ'ব। পিছত তোমালোকৰ আহিছে এইটো কুৱেশ্যন, এইটো কুৱেশ্যনৰ ফালে মনোযোগ দিয়া। ইয়াত কি কৈছে, লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো অৱতল দাপোণৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব। ইয়াৰ চাৰিটো অপশ্যন দিয়া আছে। কুৱেশ্যনটো আকৌ এবাৰ চাই লোৱা, লক্ষ্যবস্তু সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো অৱতল দাপোণৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব। চাৰিটা অপশ্যন, দাপোণৰ ফকাছত, ভাস্কেন্দ্ৰত, অসীমত আৰু হৈছে মেৰু আৰু ভাস্কেন্দ্ৰৰ মাজত। গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব তোমালোকৰ বি নম্বৰ অপশ্যনটো, ভাস কেন্দ্ৰত। পিছত তোমালোকৰ আহিছে এইটো কুৱেশ্যন, চোৱা এইটো কুৱেশ্যনৰ ফালে মনোযোগ দিয়া। হীৰাৰ প্ৰতি শৰণাংক কি, হীৰাৰ প্ৰতি শৰণাংক হ'ল, চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব চি নম্বৰ, 242, এইটো এনচাৰ তোমালোকৰ শুদ্ধ হ'ব। পিছত আহিছে তোমালোকৰ এইটো কুৱেশ্যন, ইয়াত চোৱা আৰ ওৱান আৰু আৰ টু ৰুট দুটা সমান্তৰাল সজ্জাত ভি বিভৱ বেদত সংযোগ কৰিলে মুঠ ৰুদ হ'ব, চাৰিটা অপশ্যন দি আছে। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব, এইটোৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি নম্বৰ অপশ্যনটো। পিছত তোমালোকৰ আহিছে এইটো কুৱেশ্যন, ইয়াত কি কৈছে চোৱা, প্ৰবাহযুক্ত দীঘল চলন চলেনিত এটাৰ ভিতৰত চৌম্বক ক্ষেত্ৰ, চাৰিটা অপশ্যন দি আছে। গতিকে ইয়াত দুটাই দিয়া হৈছে, প্ৰথমতে ইয়াত কি কৈছে, প্ৰথম এটো হৈছে শূন্য, পিছত বিটো হৈছে ইয়াৰ প্ৰান্তৰ ফালে ক্ৰমে কমি যায়, পিছত আছে তোমালোকৰ, পিছত আহিছে ইয়াৰ প্ৰান্তৰ ফালে ক্ৰমে বাঢ়ি যায়, আৰু ডি নম্বৰটো হৈছে সকলো বিন্দুতে একে থাকে। গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব তোমালোকৰ ডি নম্বৰ অপশ্যনটো, শুদ্ধ, সকলো বিন্দুতে একে থাকে। পিছত আহিছে তোমালোকৰ এইটো কুৱেশ্যনৰ ফালে মনোযোগ দিয়া, বৈদ্যুতিক প্ৰৱাহ উৎপন্ন কৰা সঁজুলিক কি কয়, জেনেৰেটৰ বোলা হয় এ নম্বৰ, বি হৈছে এমিটাৰ বোলা হয়, চি হৈছে গেলভেন মিটাৰ বোলা হয়, আৰু ডি হৈছে মটৰ বোলা হয়। গতিকে শুদ্ধ আনচাৰ এ, এইটো হ'ব শুদ্ধ, জেনেৰেটৰ বোলা হয়, বৈদ্যুতিক প্ৰৱাহৰ উৎপন্ন কৰা সঁজুলিক জেনেৰেটৰ বোলা হয়। পিছত আহিছে তোমালোকৰ এইটো কুৱেশ্যন, ইয়াত কি কৈছে, তলৰ কোনটো জীৱবৰ শক্তিৰ উদাহৰণ নহয়, তলৰ কোনটো জীৱবৰ শক্তিৰ উদাহৰণ নহয়, চাৰিটা অপশ্যন। গতিকে শুদ্ধ আনচাৰটো হ'ব তোমালোকৰ চি, নিউক্লিয় শক্তি। পিছত আহিছে তোমালোকৰ, পিছত কি কৈছে এইটো কুৱেশ্যনত চোৱা, তলৰ উল্লেখিত কোনখিনিত জীৱ আৰু জীৱ অনিম্নকৰণ পদাৰ্থ আছে, চাৰিটা অপশ্যন। গতিকে শুদ্ধ আনচাৰটো হ'ব তোমালোকৰ বি, দুটা দাগ দি থকা আছে বি, ঘাঁহ কাঠ আৰু প্লাষ্টিক, এইটো শুদ্ধ আনচাৰ হ'ব। পিছত আহিছে তোমালোকৰ চোৱা, পিছত এইটো কুৱেশ্যনৰ ফালে মনোযোগ দিয়া, গংগা নদীৰ কাৰ্যকৰী আঁচনিখন কেতিয়া উদ্বোধন কৰা হৈছিল, চাৰিটা অপশ্যন, এ নম্বৰটো হৈছে তোমালোকৰ 1980, বি নম্বৰটো হৈছে 1975, চি নম্বৰটো হৈছে 1985, আৰু ডি নম্বৰটো হৈছে 2000 চন। গতিকে শুদ্ধ এনচাৰ, গংগা নদীৰ কাৰ্যকৰী আঁচনিখন আৰম্ভ হৈছিলে 1985 চনত, 1985 চনত। চ' এইকেইটা তোমালোকক যে কৈ দিছোঁ, এইকেইটা হৈছে তোমালোকৰ এম চি কিউ টাইপ প্ৰশ্ন 1-20 এম চি কিউ টাইপ যিকেইটা দেখুৱাই দিছোঁ, এইকেইটা বহুত বহুত ইম্পৰ্টেণ্ট, গোটেইকেইটা তোমালোকে চাবা, ইয়াৰ পৰা বহুতকেইটা প্ৰশ্ন মেট্ৰিক পৰীক্ষাত কাটিব। চ' এতিয়া তোমালোকৰ আহিছে বি এছ এ টাইপ কুৱেশ্যন, চোৱা 1-25, গতিকে ইয়াৰ পৰা 1 মাৰ্কৰ প্ৰশ্ন 25টা দিয়া হৈছে। গতিকে ইয়াৰ পৰা তোমালোকৰ কি শিকিব লাগিব চোৱা, এই কুৱেশ্যনটো তোমালোকে প্ৰথমতে শিকিবা 2 নম্বৰৰ 1টো শিকিবা, ছোডিয়াম ছালফেটৰ দ্ৰৱৰ সৈতে বেৰিয়াম ক্লৰাইডৰ দ্ৰৱৰ বিক্ৰিয়া ঘটিলে উৎপন্ন হোৱা অধক্ষেপণৰ বৰণ কি, এইটো শিকিব লাগিব। পিছত শিকিবা তোমালোকে, পিছত তোমালোকে এইটো শিকিবা, পিছত তোমালোকে শিকিবা এইটো শিকিবা, বি আৰু ডি শিকিবা, তাৰপিছত তোমালোকে আৰু আছে, মই দেখুৱাই দি আছোঁ কোনকেইটা তোমালোকৰ শিকিব লাগিব। পিছত এফটো শিকিবা, সমগণীয় শ্ৰেণী কাক কয়, এইটো লাগিব। এইচটো শিকিবা, ইলেক্ট্ৰন পূৰ্ণ দুটা কক্ষ থকা মলটোৰ নাম কি, এইটো শিকিবা। এইচ আইটো শিকিবা, ৰক্তচাপযোগা যন্ত্ৰৰ নাম কি। জেটো শিকিবা, মানুহৰ বৃক্কৰ কাৰ্যকৰী এককটোৰ নাম কি, এইটো লাগিব। আৰু জে কে নালাগে, এলটো নালাগে, এমটো তোমালোকৰ লাগিব, মানুহৰ দেহত থকা যৌন ক্ৰমজনৰ সংখ্যা কেইডাল আৰু কি কি, এইটো লাগিব। আৰু তোমালোকৰ এনো নালাগে, অ' তোমালোকৰ নালাগে, কেতিয়া ইম্পৰ্টেণ্ট নহয়। পিছত তোমালোকে শিকিবা কিউটো, লেন্সৰ ক্ষমতাৰ এছ আই একক কি, এইটো লাগিব। আৰু শিকিবা তোমালোকে এছটো শিকিবা, মুকলি আকাশৰ ৰং নীলা কিয়, এইটো লাগিব। তাৰপিছত টিটো শিকিবা, টি 1 ভল্ট বিপদভেদৰ সংখ্যা লিখা। তাৰপিছত ইউ, বৈদ্যুতিক মটৰৰ ফলাঙ্গুটিৰ ভূমিকা কি। ইউ ভি, শক্তিৰ ভাল উৎস কি, এইটো লাগিব। চি এফ চিৰ সম্পূৰ্ণ ৰূপটো, এইটো লাগিব। চিপকো আন্দোলন কেতিয়া ঘটিছিলে, এইটো লাগিব। বহন সক্ষম ব্যৱস্থাপনা বুলি লিখিব যায়, এইটোও লাগিব। এতিয়া আহিছে তোমালোকৰ
এটা তোমালোকৰ নালাগে পিছত কিবা তোমালোকে 4 নম্বৰ জি কোৱেশ্চনটো আছে সোৱা 4 নম্বৰ কোৱেশ্চনটো সোৱা এটা উজ্জ্বল মুগা ৰঙৰ মৌল এক্সক গৰম কৰাৰ কলা হৈ পৰিল পিছত মৌল এক্সৰ উৎপন্ন হোৱা কলা ৰঙৰ জৰটো নাম কি এটো লাগিব ইম্পৰটেন্ট আছে এটো তোমালোকৰ লাগিব পিছত তোমালোকে কিবা 8 নম্বৰ কোৱেশ্চন পৰিবাহী ৰুত কি কি কাৰকৰ ওপৰত নিৰ্ভৰশীল এটো লাগিব 10 নম্বৰ মেণ্ডেলিভৰ পৰ্যবিক্ত তালিকাটো এটা সফলতা লিখা এটো লাগিব 12 নম্বৰ কিবা প্ৰতিক্ৰিয়া আৰু খুস্কৰাৰ মাজৰ পাৰ্থক্য 13 নম্বৰ কিবা সংহস্তৰ সমবিতি অংগ কাক কয় এটাকে উদাহৰণ দিয়া পিছত 15 নম্বৰ হৰচলা ব্যৱহাৰ এটা সুবিধা আৰু এটা অসুবিধা লিখাইটো লাগিব পিছত লাগিব 16 নম্বৰ দীৰ্ঘচ্ছেদ এপা ফুল অংগ অংকন কৰি বিভিন্ন অংশসমূহ চিনাক্ত কৰা 17 নম্বৰটো লাগিব 18 নম্বৰ লাগিব তাৰপিছত 20 নম্বৰটো শিকিবা 21 নম্বৰটো শিকিবা 22 নম্বৰটো তোমালোকক লাগিব 23 নম্বৰটো শিকিবা অংককেইটা চাবা 23 নম্বৰ দুটা চাবা সো এইকেইটা প্ৰশ্ন তোমালোকৰ পৰীক্ষাত কাটিছে আৰু মই যিকেইটা কৈ দিছোঁ এইকেইটা ভিতৰৰ পৰা তোমালোকৰ বহুত কমন কৰিব এইকেইটা তোমালোকে শিকিবা আজি এইকেইটা সপ্তাহ কৰিলোঁ ধন্যবাদ।